যোৱা 21 তাৰিখে ধেমাজি নগৰ মাছমজিয়াত এজন দুৰ্বৃক্ষয় মৰিধল মহাবিদ্যালয়ৰ ছাত্ৰী ননিতা শইকীয়াক গাড়ীৰে ঘপিয়াই যি আক্ৰমণ কৰিছে তাৰ ফলত ছাত্ৰীগৰাকীৰ মৃত্যু হ'ল। এই মুহূৰ্তত আপোনালোকৰ আমি গম পাইছোঁ ধেমাজি জিলাৰ যি অধিবক্তা সন্থা আছে তেওঁলোকে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, কি ক'ব? ননিতা শইকীয়াৰ যি ঘটনাটো হ'ল, মৃত্যু হ'ল, তেখেতৰ মৃত্যুত আমি অত্যন্ত দুখ পাইছোঁ আৰু ৰিণ্টু শৰ্মাই যিটো ঘটনা কৰিলে অতি দুখিত আৰু অতি মৰ্মান্তিক ঘটনা। গতিকেলৈ আমি ধেমাজি জিলা উকিল সন্থাই আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি ৰিণ্টু শৰ্মা হৈ কোনো ধৰণৰ আমি ওকালতি কাম নকৰোঁ, আমি সেইটো বৰ্জন কৰিছোঁ। আৰু অসম চৰকাৰে ৰিণ্টু শৰ্মাৰ এই গোচৰটো যে ফাষ্ট ট্ৰেক আদালতত দিছে, আমি অসম চৰকাৰ সেই বস্তুটো আমি ধন্যবাদ জনাইছোঁ। আপোনালোকৰ যি ধেমাজি জিলাৰ উকিল সন্থাই যিটো সিদ্ধান্ত লৈছে, এইটো সভাৰ সিদ্ধান্ত মৰ্মে আমি সকলো ননটিছ চাৰ্কুলেট কৰি দিয়া হ'ল, কোনোৱে যাতে সেই কামটো নকৰে আৰু। যোৱা 21 তাৰিখে ধেমাজিত সংঘটিত হোৱা নন্দিতাৰ ওপৰত যি ঘটনা, ঘটনাৰ ওপৰত ইতিমধ্যে তেওঁলোকে বিচাৰপক্ষে কোনো অংশগ্ৰহণ নলয়, গতিকে আপোনালোকৰ হয় নমস্কাৰ জনাইছোঁ। উকিল সন্থাই যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্তত আমিও একমত আৰু ৰিণ্টু শৰ্মাই উচিত শাস্তি পাব লাগে। আৰু তেওঁৰ হৈ যিটো উকিল সন্থাই মানে সিদ্ধান্ত লৈছে যে বিচাৰ প্ৰক্ৰিয়াত অংশগ্ৰহণ নকৰোঁ বুলি, সেই সিদ্ধান্ততে আমিও একমত আৰু উকিল সন্থাক আমিও আদৰণি জনাইছোঁ। তেখেতলোকৰ সমৰ্থনেই আমাৰ সমৰ্থন। সেয়াই যোৱা 21 তাৰিখে ধেমাজিত যি বৰ্বৰ ঘটনা হৈছিলে নন্দিতা শইকীয়াৰ ওপৰত, ঘাতকৰূপী ৰিণ্টু শৰ্মাই যি ঘটনা সংঘটিত কৰিলে, ইতিমধ্যে ধেমাজি জিলাৰ যি উকিল সন্থা আছে, উকিল সন্থাই সেই ঘাতকৰূপী ৰিণ্টু শৰ্মাৰ ওপৰত বিচাৰ প্ৰক্ৰিয়াত কোনো অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে এই মুহূৰ্তত আপুনি কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? চাওক, এইটো এটা অতি দুখ লগা দুখৰ ঘটনা। কাৰণ কি হ'ল, এজনী ছোৱালী নিৰপৰাধী, এজনী ছোৱালী যিজনী ছোৱালীয়ে বহুত আশা লৈ পিনি এখন কলেজত পঢ়িবলৈ আহিছিলে, তাই ঢকুৱাখানাৰ পৰা মৈধত পঢ়িবলৈ আহিছিলে, ছাবজেক্টটো হিন্দী হোৱাৰ কাৰণে তেওঁ বহুত বেলেগ জেগাতো যাব পাৰিলেহেঁতেন, ইয়ালৈ আহিলে। আহি বহুতখিনি আমি দুখ পাইছোঁ, এইটো ঘটনা আচলতে হ'ব নালাগে ধেমাজিত, আমি বিচৰা নাই এইখিনি। আৰু যিটো কৰিলে সেইটো কাৰণে তেখেতটো গৰিহণা যোগ্য, ৰিণ্টু শৰ্মা গৰিহণা যোগ্য, আমি সকলোৱে তেখেতটো গৰিহণা দিছোঁ। আৰু উকিল সন্থাই যিটো ধেমাজি উকিল সন্থাই যিটো ল'লে, যিটো সিদ্ধান্ত কৰিলে, এইটো মানৱৰিতা হিচাপে আমি উচিত সিদ্ধান্ত হৈছে বুলি আমি ভাবোঁ। আৰু ভৱিষ্যতলৈ যাতে কোনোৱে এনেকুৱা এটা কাম কৰিব নোৱাৰে আৰু তাৰ সপক্ষত কোনো থিয় হ'ব নোৱাৰে, তাক মানে এটা ভাল সিদ্ধান্ত লৈছে মোৰ মতে, সেইটোৱে মোৰ কথা কৈছে। সেইটো ধন্যবাদ জনাইছোঁ উকিল সন্থাক। যুঁজ হ'ব, আমি কেৱল ৰাজপথত চিঞৰিলে নহ'ব, ন্যায় বিচাৰি ৰাজপথত চিঞৰিলে নহ'ব। এতিয়া ন্যায়ৰ কাৰণে, নন্দিতা শইকীয়াৰ ন্যায় পাবৰ কাৰণে যিখন যুঁজ হ'ব, এইখন যুঁজত আমি সদৌতা আইহোম ছাত্ৰ সন্থাই নন্দিতা শইকীয়াৰ পৰিয়ালৰ লগত সাৰথি হৈ আমি সকলো প্ৰকাৰৰ সহযোগিতা দিবৰ কাৰণে আমি থিয় হৈ থাকিম। সেইটো তাই আইহোম ছাত্ৰ সন্থাই ইতিমধ্যে সিদ্ধান্ত লৈছোঁ। গতিকে আশা কৰিম আমাৰ অসমৰ প্ৰত্যেকজন হৃদয়বান লোকে নন্দিতা শইকীয়ালৈ ন্যায় যুঁজত সহযোগিতা আগবঢ়াওক। আৰু তাৰ লগে লগে আমি অসম চৰকাৰলৈ এটা অনুৰোধ জনাম যে অসমৰ যিবিলাক বিদ্যালয় মহাবিদ্যালয় আছে তাত এই ধৰণৰ ঘটনাবিলাক যাতে পুনৰবাৰ সংঘটিত নহয় তাৰ কাৰণে চোকা নজৰ দিয়ক। প্ৰয়োজন হ'লে প্ৰত্যেকখন বিদ্যালয় মহাবিদ্যালয়ত আৰক্ষী ৰখাৰ ব্যৱস্থা কৰক। কাৰণ ধেমাজিৰ ঘটনাৰ মাৰ নোযাওঁতেই চাংচাৰিত এটা একেধৰণৰ ঘটনা, অনুৰূপ ঘটনা সংঘটিত হৈছে। গতিকে ইয়াৰ পৰা এটা কথা আমি উপলব্ধি কৰিছোঁ যে নাৰী সুৰক্ষা অসমত সুৰক্ষিত নহয়।